ক'বলৈ মাজত মাথো কেইটামান মুহূৰ্ত বাকী আছে আৰু এই মুহূৰ্ত দেখা পোৱা গৈছে সকলোতে ব্যাপক উৎসাহ সকলোৰে মাজত আৰু মই এই মুহূৰ্তত উপস্থিত আছোঁ তিনিচুকীয়াত তিনিচুকীয়াৰ ডেইলি বজাৰ যি ডেইলি বজাৰ আচলতে সকলোৰে মাজত জনপ্ৰিয় আৰু এই মুহূৰ্তত যিহেতু পূজাৰ বাবে ডেইলি বজাৰ ভিৰ হৈ পৰিছে মোৰ সতীৰ্থই দেখুৱাইছে ডেইলি বজাৰ দৃশ্য যিহেতু এনেদৰে ডেইলি বজাৰত কেৱল তিনিচুকীয়াই নহয় তিনিচুকীয়াৰ লগতে অসম অৰুণাচল সীমান্ত তাৰ লগতে চুবুৰীয়া যিসমূহ অঞ্চল আছে অঞ্চলৰ পৰা সকলো আহে বজাৰ কৰিবলৈ আৰু পূজাৰ ভিৰ আমি দেখুৱাইছোঁ কেনেধৰণৰ দৃশ্য যিহেতু প্ৰতিকূল বতৰে কিছু পূজাত দেখা পোৱা গৈছে বাধা বিঘিনি পেলোৱা কিন্তু এই মুহূৰ্তত যিহেতু আজিৰ পৰা প্ৰায় কিছু বতৰ মুকলি হৈছে আৰু তাৰ বাবে দেখা পোৱা গৈছে সহস্ৰাধিক লোক ইতিমধ্যে ওলাই আহিছে আৰু মই দেখুৱাইছোঁ এখন নতুন নতুন আচলতে সকলোৱে যিহেতু পূজাৰ বাবে বহুদিনৰ পৰা তেওঁলোক জল্পনা কল্পনা সকলোৱে কৰে যে কি পিন্ধিব কেনেদৰে এইবাৰ তেওঁলোকে পূজা উদযাপন কৰিব বহুতো প্লেনিং থাকে সকলোৰে কিন্তু সেইবাবে ডেইলি বজাৰৰ যিহেতু নতুন নতুন কালেকশ্যনছ ড্ৰেছেই হওক বা সেই অনুপাতে আমি দেখিবলৈ যাওঁ যদি ইয়াররিংৰ ইয়াত নতুন নতুন কালেকশ্যন আহিছে য'ত দেখা পোৱা গৈছে ব্যাপক ভিৰ আমি এয়া দেখুৱাইছোঁ ডেইলি বজাৰৰ পৰিৱেশ আৰু মোৰ সতীৰ্থ বিশালে দেখুৱাইছে এই মুহূৰ্তত আচলতে সকলোৱে নতুন নতুন জোতা ইতিমধ্যে যিহেতু নতুন নতুন ফেশ্বনৰ আহিছে এইবাৰ ডেইলি বজাৰত প্ৰতিবাৰ এনেদৰে ভিৰ হৈ পৰে আৰু এইবাৰো দেখা পোৱা গৈছে এয়া যিহেতু সকলোৱে আহিছে পূজাৰ বাবে তেওঁলোকে নতুন কিছু কালেকশ্যন ল'বলৈ আহিছে জোতাই হওক বা পোচাক সাজ পোছাকেই হওক যদি আমি কথা ক'বলৈ যাওঁ আৰু এনেদৰে আমি দেখুৱাইছোঁ পৰিৱেশ যিহেতু তিনিচুকীয়াৰ এখন জনপ্ৰিয় বজাৰ ডেইলি বজাৰ আৰু ডেইলি বজাৰ দেখা পোৱা গৈছে ঠিক এনেদৰে গ্ৰাহকৰ ভিৰ কিন্তু পূজা এইবাৰ সকলে কেনেকৈ উদযাপন কৰিব সেয়া কিন্তু আমি গ্ৰাহকৰ পৰা কিছু কথা জানিবলৈ যত্ন কৰিম আৰু এইখিনি মুহূৰ্তত বিশেষ পৰিৱেশ আমি দেখুৱাইছোঁ ডেইলি বজাৰৰ যিহেতু সকলে আহিছে মই কিছু কথা জানিবলৈ যত্ন কৰিম সকলোৰে পৰা যে তেওঁলোকে কেনেধৰণে পূজা কৰিব বাইদেউ পূজাৰ বজাৰ কৰিলে নে অঁ কৰিলোঁ কি কি কিনিছে এইবাৰ এইবাৰ চুট ল'লে জোতা ল'লে আৰু নতুন কিবা যে এইবাৰ কেনেদৰে পূজা উদযাপন কৰিব ভাবিছিল নেকি যিহেতু বতৰে কিছু বৰষুণ দিছিলে আজি দেখা পোৱা গৈছে মুকলি হোৱা কেনেদৰে পূজা উদযাপন কৰিব এইবাৰ ভালকেই কৰিম ভাল হ'ব লাগে হয় নতুন কিবা ইয়াররিং বা কিবা নতুন ট্ৰেণ্ডৰ এইবাৰ জোতা আহিছে নেকি দেখিছে নেকি তেনেকুৱা আহিছে আহিছে নাই লোৱা এতিয়ালৈকে ল'ম ল'ব ধন্যবাদ আমি এয়া দেখুৱাইছোঁ ডেইলি বজাৰৰ পৰিৱেশ সকলোৱে আহিছে ভণ্টি তোমাৰ ওচৰলৈ আহিছোঁ পূজাৰ বজাৰ কৰিছেনে নাই কৰিছোঁ কৰিছে কি কি লৈছা এইবাৰ মই এবাৰ ইমানে খুব ভালকৈ লোৱা নাই আহিছোঁ চাবলৈ এইবাৰ ইয়াররিংটো ভাল লাগিছে এনেকুৱা এবাৰ নতুন কিবা কালেকশ্যন বিচাৰিছানে বজাৰত নাই এতিয়া বিচৰা নাই এয়া পূজাৰ আনন্দ উৎসাহ আচলতে সকলোৰে মাজত আমি দেখুৱাইছোঁ এনেদৰে ডেইলি বজাৰত যিহেতু সকলো বস্তু উপলব্ধ হয় কাপোৰে হওক বা জোতাই হওক নতুন নতুন ফেশ্বনৰ ইয়াররিং হওক বা যিকোনো বস্তু যদি বিচাৰে গ্ৰাহকে আচলতে ইয়াত উপলব্ধ হয় যাৰ বাবে ডেইলি বজাৰ এখন বিখ্যাত আৰু কেনেদৰে ভিৰ হৈ পৰিছে এই মুহূৰ্তত ডেইলি বজাৰত আমি দেখুৱাইছোঁ ভাইটি তোমাৰ পৰা জানিম কেনেকুৱা পূজাৰ বজাৰ পৰিৱেশ হোৱাৰ ভাগৰ পৰাই যিহেতু এনেদৰে সকলোৰে ভিৰ যিহেতু সকলে পূজাৰ বাৰ বাৰ বজাৰ কৰিবলৈ আহিছে তিনিচুকীয়াৰ যিহেতু বিখ্যাত ডেইলি বজাৰ আমি দেখুৱাইছোঁ এনেদৰে সকলোৰে মাজত ব্যাপক উৎসাহ আচলতে যিহেতু ডেইলি বজাৰৰ এই দৃশ্য আমি প্ৰতিবাৰে দেখুৱাওঁ নিউজ 18ক আৰু এইবাৰো দেখা পোৱা গৈছে ঠিক একেই পৰিৱেশ আমি আৰু কিছু এইবাৰ ব্যৱসায়ীসকলৰ পৰা জানিব বিচাৰিম যে এইবাৰ কেনেধৰণৰ ব্যৱসায় হৈছে দাদা আপোনাৰ ওচৰলৈ আহিছোঁ কেনেকুৱা এইবাৰ পূজা বজাৰ দুদিন চলা আৰুতো চলাই নাই মানুহে পইচাই নাই বতৰ কিছু আজি হুকলি হৈছে এইটো ভালে আছিলে আগত যি আছিলে গৰমীটো বহুত বেয়া গৰমী আছিলে এতিয়া অলপ ভাল আছে অলপ ৰাহত পাইছোঁ দেখা পোৱা গৈছে বিশেষকৈ চেণ্ডেলৰ কিন্তু ডেইলি বজাৰ কিন্তু প্ৰতিখন দোকানে দোকানে এনেদৰে গ্ৰাহকে কিনিবলৈ আহিছে আৰু লগতে এইবাৰ নতুন নতুন ফেশ্বনৰ সকলোৱে বিচাৰিছে কিন্তু প্ৰতিবাৰে যিহেতু ফেশ্বন ট্ৰেণ্ড সকলোৰে চেঞ্জ হৈ থাকে বদলি হৈ থাকে আৰু সেই অনুপাতে গ্ৰাহকে এনেধৰণৰ বস্তু তেওঁলোকে বিচাৰে আচলতে ঠিক সন্তুষ্ট ইতিমধ্যে কৰিব পাৰে এইখন ডেইলি বজাৰে যিহেতু প্ৰতিটো দোকানতে নতুন নতুন কালেকশ্যন দেখিবলৈ পোৱা যায় আৰু এইবাৰো এনেদৰে ৰাইজ আহিছে যথেষ্টখিনি ভিৰ পূজাৰ যি উৎসাহ
উদ্দীপনা সকলোৰে মনত দেখিব পৰা গৈছে। তিনিচুকীয়াৰ কিন্তু পূজা যদি কওঁ আমি অতি ব্যতিক্ৰমী ৰূপত পোৱা যায়, আৰু নতুন নতুন যিটো তেওঁলোকে যি ৰাইজে যি বিচাৰে ভিত্তিক বিচাৰা ধৰণৰ তেওঁলোকে কালেকশ্যন এনেকৈ লৈ আহে। কিন্তু এইবাৰো দেখুৱাইছোঁ, এয়া যদি আমি চাওঁ তেনেহ'লে কাণফুলি খুব কম দামতে বিক্ৰী কৰা, ইয়াৰ 50 টকাৰ পৰা আৰম্ভ কাণফুলি আমি ডেইলি বজাৰে উপলব্ধ হয় আমি দেখিব পোৱা গৈছোঁ। ভাইয়া ইচ্ছা ৰেঞ্জ কিমান হয়? 150 টকাৰ পৰা 100 টকাৰ লৈকে কালেকশ্যন ইয়াত ইয়াৰৰিং পাব, উপলব্ধ হ'ব। সেয়া দেখা পোৱা গৈছে ৰাইজৰ কিন্তু যথেষ্ট আশা উদ্দীপনা যিটো পূজাক লৈ থাকে, আৰু এই মুহূৰ্তত দেখা পোৱা গৈছে বিশেষ ভিৰ ডেইলি বজাৰত। আমি এয়া দেখুৱালোঁ ডেইলি বজাৰৰ পৰিৱেশ, তিনিচুকীয়াৰ যিটো ডেইলি বজাৰ সকলোৰে মাজত এক জনপ্ৰিয়, আহে তিনিচুকীয়াৰ বিভিন্ন ঠাইৰ পৰা, ইতিমধ্যে অসম অৰুণাচল সীমান্ত তাৰ লগতে চুবুৰীয়া ঠাইৰ পৰা সকলোৱে ক্ৰয় কৰিবলৈ আহিলে বস্তু। আৰু এই মুহূৰ্তত দেখা পোৱা গৈছে পূজাৰ যিহেতু আশা উদ্দীপনা সকলোৰে মাজত, যিটো দুৰ্গা পূজা এবাৰ ঠিক কেনেদৰে পালন কৰিব, তেওঁলোকে কিমান দিন আগৰ পৰাই আচলতে সকলোৱে এক জল্পনা কল্পনা কৰে, ঠিক কেনেদৰে আমি দেখুৱাইছোঁ এই মুহূৰ্তত কি তিনিচুকীয়া ডেইলি বজাৰ এবাৰ কি কি উপলব্ধ হৈছে আৰু গ্ৰাহকৰ কেনেদৰে প্ৰস্তুতি দুৰ্গা পূজা। আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত। নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড। গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ।